ৰাজ্যত মৃত্যু অসমৰ দুই যুৱক কেৰালাত কাম কৰিবলৈ চোৱা অসমৰ দুই যুৱকৰ দুৰ্ঘটনাত মৃত্যু এজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে কেৰালা ৰাজ্যৰ এক পাহাৰীয়া দুৰ্গম এলেকাত চাহ বাগানত কাম কৰা শ্ৰমিকসকলে কাম শেষ কৰি গন্তব্যস্থানত উভতি অহা সময়ত সংঘটিত হয় এক ভয়ংকৰ দুৰ্ঘটনা এই দুৰ্ঘটনাত তেওঁলোকৰ বাহন পাহাৰৰ পৰা বালগুৰি যাত জানিব পৰা মতে চাৰিজনকৈ লোক গুৰুতৰভাৱে আহত হোৱাৰ লগতে দৰং জিলাৰ পৰা চোৱা দুজনকৈ শ্ৰমিকৰ মৃত্যু হৈছে বুলি স্থানীয় কেৰালাৰ এক সংবাদ মাধ্যমত এই বাতৰি প্ৰকাশ পাইছে মৃত্যু হোৱা শ্ৰমিক দুজন হৈছে মোল্লাপাৰা গাঁৱৰ এক ৰাজুল আলী আৰু বাওগড় মাৰিগাঁৱৰ জিৰাউল হক ত্ৰিছ বুলি গম পোৱা গৈছে এই ঘটনাত ফেৰফেৰি বৰখাত গাঁৱৰ নুৰুল হক নামৰ এজন ব্যক্তি গুৰুতৰভাৱে আহত হৈছে লগতে ৰঙী আইচল হক নামৰ ব্যক্তিজন সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে বুলি জানিব পৰা গৈছে সম্প্ৰতি আহত হোৱা আৰু কেইজনমানৰ নাম আৰু পৰিচয় এতিয়াও জানিব পৰা হোৱা নাই যিয়ে নহওক আমাৰ দুৰ্ভাগ্যজনক কথা আমাৰ অসমৰ পৰা দৰং জিলা খাৰুপেটীয়াৰ বাগৰমাৰি মোল্লাপাৰাৰ শ্ৰমিক কেৰালাত গৈছিল কাম কৰিবলৈ কাৰণে এতিয়া দুটা মানুহ আমাৰ নিহত হৈছে ট্ৰাক এক্সিডেণ্ট মানে পাহাৰৰ যোনটো ৰাস্তা হয় এইটোৰ পৰা মানে ট্ৰাকটো বাগৰি পৰি এক্সিডেণ্ট হৈছে দুজন মানুহ মৰিছে এটা চিৰাজুল হক আৰু এটা জিয়াৰুল হক আছিলে দুজন মানুহ মৰিছে আৰু চাৰিজন মানুহ মানে আহত হৈছে এটা এই ৰঙীয়াৰ হয় আমি শুনামতে এতিয়া আমাৰ যোনটো দুটা মানুহ মৰিছে কালি আহি পাব এম্বুলেঞ্চেদি আহি আছে বহুত দুখ লগা মানে কথা বিয়া বাৰু কৰিছে ল'ৰা ছোৱালী আছে আমি আৰু কি ক'ম মানে বহুত ঘৰত পৰিয়ালৰ মানে হোৱা ধোৱা লাগিছে বহুত হেৰি হৈছে